আৰু আজি এতিয়া আমি মানে আপোনাক গম পাইছে কি আহিছে নিউজত সো আজি রিলিফ দিয়া কথা কইছে কেলে সিএমএ তেওঁটক বহুত বহুত ধন্যবাদ আৰু এতিয়া আমি কোটৰ ভিতৰত যাই আছো মানে আজি এটো বেল পেটিশনৰ কাৰণে এটো কাগজটো অৰ্ডাৰ লব লাগিব না কি জুডিশিয়াল এটো কোটৰ কাম অৰ্ডাৰ লৈ আমি তাতে যাম ষ্টেচন কোৰ্টত আমাক আহিব দিছে এইটো চিজিএম কোৰ্টত এতিয়া তাতে যোৱাৰ পিছত গম পাম যে তাৰ পিছত কোৰ্ট লৈ যায় এই লয়াৰে জানে ফাৰ্ষ্টতো আমাক ইয়াতে যাব দিছে আৰু কালি চিএমএ কোৱাৰ পাছত পুলিচৰ কোনোবা মানুহে আপোনাক কণ্টেক্ট কৰিছিল নেকি বা কিবা কৰিছিল নে কণ্টেক্ট মানে এটা দাদাই মোক কল কৰিছিলে পুলিচ হয় তেওঁ কৈছে মানে এই আপোনাৰ মই যে এইটো কনষ্টেবল ওপৰত এফ আই আৰ এগেইনষ্ট দিছোঁ না তেওঁৰ মানে ষ্টেটমেণ্টৰ কাৰণে মোক মাতিছিল লেকিন মই কালি যাব নোৱাৰাৰ কাৰণে মই অলপ কামত বিজি আছিলোঁ আৰু সেইকাৰণে মই তেওঁক ক'লোঁ কি মই লয়াৰৰ লগত নেক্সট ডে আহি যাম কালি চিএমএ যিটো কথা ক'লে যে নিৰীহ লোকৰ লগত সদায় সন্মান কৰিব লাগে অপৰাধীৰ লগত ৰঙা চকুৰে কথা পাতিব লাগে চিএমৰ গোটেই বিষয়টো আপোনাক কেনেকৈ লৈছে চিএমৰ কথাটো মই তেওঁটো ঠিকেই কৈছে নিজৰ যি দিয়ে তেওঁ ডিচিজনটো যি ল'লে সেইটো মই সেইটো কাৰণে বহুত হেপ্পী আছোঁ বাট চিএমএ যেনেকৈ ক'লে সেইটো হিচাপততো মোৰ হাজবেণ্ডে আজি ৰিলিফ দি মতে এৰি দিব লেকিন তাৰপিছত যে বাকীবিলাক যে এনেকৈ যে ফ্ৰীডম হৈ আছে তেওঁক মানে জল্দি জল্দি একশ্যন লোৱাটো ভাল হ'ব কিয় মানে মোৰ হাজবেণ্ডটো লগালগ তেহেঁতক একশ্যন লোৱা গৈছে তেওঁ তেহেঁতৰ ওপৰত কিয় ইমান ইমান টাইম লগাই আছে টাইমটো অলপ কম লওক আপুনি জল্দি কৰক কামটো মই সেইটোৱে বিচাৰোঁ যে তেওঁক জল্দি এৰেষ্ট কৰা যায় এটাক মাত্ৰ নহয় বাকীবিলাককো কৰিব লাগে কিয় মানে চবে গলতি কৰিছে সিহঁতে অপৰাধী হয় ল'ব লাগে কিয় মানে আজি এৰি দিম কালি আৰু বাঢ়ি যাব এতিয়ালৈতো অহা নাই এনেকুৱা একদিন মানে পৰহি দিনা দাদা আহিছিল আপোনাৰ এ ডি চি পি ছাৰে আহিছিল তেওঁ মানে এনেকুৱা মানে জাষ্ট এটা ইনকোৱাৰী ল'ব আহিছিল ইনকোৱাৰী লোৱাৰ পিছত তেওঁ আৰু গুচি গ'ল এনেকুৱা মানে ইমানটো ছিৰিয়াছলি এনেকুৱা কোৱা গোৱা নাছিল মানে যিখিনি অলপ অলপকৈ টাইমেই বেছি টাইম আমি কথা পাতোঁ এনেকৈ দুই তিনি মিনিট যেনেকৈ কথা পাতিলোঁ তেওঁতে তেওঁ কৈছে যে আৰু তোমাৰ হাজবেণ্ডৰ ওপৰত আমি যিও লগাও গৈছে তেওঁ এইটোৰ কাৰণে আৰু আমি যিমান জল্দি পাৰোঁ তোমাৰ হাজবেণ্ডক ৰিলিফ দি দিম আৰু বাকী যে এইটো সিহঁতৰ ওপৰত যি ইনভেষ্টিগেশ্যন চলি আছে এইবিলাক ইনভেষ্টিগেশ্যন চলি আৰু নাই এইটোতো নাই ট্ৰেফিক কোন কোন মই এইটোতো গম নাপাওঁ দাদা মই এইখিনি জানো কি এই আপোনাৰ এ ডি চি পি ছাৰ গৈছিলে তেওঁ মোৰ হাজবেণ্ড লগত মোক জাষ্ট ফোনত কথা পাতাই দিলে অলপ দেৰি এক মিনিট যেনেকুৱা আৰু এইখিনি এটা কালিৰ দিনটো মানে এটা এই মই আপোনাক ক'লো ষ্টেটমেণ্ট তাৰ বাহিৰে মোক ফোন মানে আপুনি কোৱেশ্যনটো ভাল উঠাইছে বাট ময়ো এটা কমন মানুহে হয় পাব্লিকে হয় তো আজি মোৰ লগত হৈ আছে কালি বেলেগৰ লগতো হ'ব পাৰে চ' মই এইটোৱে ৰিকুৱেষ্ট কৰোঁ যে আমাৰ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট যোনে আছে ভাল ডিচিজন লওক যে পুলিচবিলাক নেক্সট ফিউচাৰত এইবিলাক নকৰক যে পাব্লিকে এনেকৈ হেৰেচমেণ্ট খাক যে চব পাব্লিক শান্তিমতে নিজৰ লাইফত যাই থাকক কিন্তু আপোনালোকৰ ব্যৱহাৰ যি আপোনালোকৰ লগত যি ব্যৱহাৰ কৰিলে সেই কিন্তু প্ৰমাণ কৰি দিলে পূৰ্বতটো কোনো ভাল হোৱা নাই বেয়াহে হৈছে এইটোতো আৰু মই চিএমক সেই ৰিকুৱেষ্ট কৰিম যে আপুনি পুলিচ ডিপাৰ্টমেণ্টটো চুটটো দিছে তেওঁক অলপমান ভাল ব্যৱহাৰক শিকাই দিলে ভাল আছিল কিছুমান ব্যৱহাৰবিলাক ব্যৱহাৰৰ কাৰণে পাব্লিকেও এতিয়া পুলিচবিলাকক ভাল নোপোৱা হৈছে যদি এইটো নহয় যে পুৰা ডিপাৰ্টমেণ্ট বেয়া পুলিচৰ কিছুমান আছে সিহঁতৰ কাৰণে এতিয়া এটা কৰিলেতো বাকীবিলাকো বদনাম হয় না এতিয়া মই নিবিচাৰোঁ যে এটাৰ কাৰণে বাকী ডিপাৰ্টমেণ্ট বেয়া হওক বাকী ডিপাৰ্টমেণ্ট আমাৰ দেশৰে বদনাম হ'ব তো মই এইটোৱে ৰিকুৱেষ্ট কৰোঁ যে চবকে যে পুলিচবিলাকো আমাৰ লগত ভাল ব্যৱহাৰ কৰক পাব্লিকেও পুলিচবিলাকৰ লগত ভাল ব্যৱহাৰ কৰক জাষ্টিছ মানে এইটো ক'ব পাৰোঁ যে মোৰ হাজবেণ্ডৰ তৰফৰ মোক ন্যায় পাইছোঁ মই আজি তো এতিয়া মোৰ হাজবেণ্ডে ৰিলিফ হ'ব তাৰপিছত এইটো কাৰণে মই এক ছাইডৰ পৰা হেপ্পী আছিলোঁ এক মন্থৰ পৰা নেক্সট এইটো মই দুখী আছোঁ যে এতিয়ালৈ যোনে এইবিলাক কৰিছে তেওঁ এইবিলাক ফ্ৰী আছে এতিয়া তেওঁৰ ওপৰত ফটাফট একশ্যন লোৱা যায়